So guys, it's a Bortoman এইটো অবদাসাম এইটো চাইছা ইয়াত উঠি আল্টিমেট নেক্সট লেভেলৰ ভিউ হৈ আছে ভি চাইড দিছ আমাৰ চাইছা নেক্সট লেভেল ভি মানে বডি অৰ্ডাৰটো এনেকুৱা পৰি আছে আল্টিমেট ব্ৰো মাকো উঠালো অঁ চাইডে এৰিয়ে দিছে চ' মই পাছত কণ্টিনিউ কৰিছোঁ ব্লগটো बर्तमान तुम लोग एम एक्स एन जंक्शन एरिया बर्तमान एरिया सो सीट एट ना पा चाँ कहूँ पास कन्टिन्यू कर ब्लग तो तुम लोग बर्तमान कमरबंध जैसे चाय आसा कमरबंध पाई इतना और अप्रक्स यारप आई थिंक 177 डिस्टेंस हम एम एक्स एन टू लार्निंग यार एक्चुअली क्या क्रसिंग आज कमरबंध आफ्टर डेट ट्रेन तो एर और ये पा सके मे बी 4:30 इतना क्रसिंग अलग लेट हो जाए सो तक लेट हम पे सो इतना मैं अलग अलग सो मोर डिटेल्स क्या दी और सिनेमेटिक कटाम शट ये चुना और कमेन्ट कर जाना के ब्लग तो प्लीज सबा पूरा लाइक करवा नक व्हाट यू वांट बट एटलिस्ट कमेन्ट करवा जो मैं मैंने गम पारे ब्लग तो एटलिस्ट के और भल लगिले शेयर और सपोर्ट करवा सो इ आगत गई कंटिन्यू कर
অলরাইট সো গাইস এতিয়া বৰ্তমান পার্কিং ষ্টেচন তোমালোকে চাই যাওঁ পার্কিং ষ্টেচন ক্ৰছ কৰিছোঁ তাৰপিছত জানো কি পাম মানে ফাৰ্ষ্ট কৰি সকলোলে ফাৰ্ষ্ট টাইম গৈছোঁ লাগি চাওঁ কি হয় কি নাই তোমালোকক এভৰিথিং ডিটেইলিং দিম আৰু পুৰা এক্সপ্ল'ৰ কৰিম চ' লগত থকা আৰু কণ্টিনিউ চাই চাই সেইটো কাৰণে কৈছোঁ ইয়াত বহুত প্ৰব্লেম আছে ব্লগ কৰিবলৈ চ' তোমালোকক শ্বেয়াৰ আৰু ছাপৰ্ট কৰা আৰু কমেণ্ট কৰি জনোৱা যে কেনেকুৱা হৈছে ব্লগ এতিয়া বৰ্তমান চৌপাটা ষ্টেচন পালেহি আৰু ইয়াৰ পৰা আফটাৰ ডেট যাব ডিমাপুৰ তাৰপিছত যাব মেবি ৰামনি হ'ব মই ডিটেইল দিমকেইটা এভ্ৰিথিং দি আছোঁ এতিয়া বৰ্তমান চৌপাটা ষ্টেচনটো অলপ এক্সপ্ল'ৰ কৰোঁ তাৰপিছত আৰু জাৰ্ণিটো কণ্টিনিউ কৰি আছোঁ চ' ইয়া অল ৰাইট চ' গাইছ তোমালোকক দেখাইছোঁ লেট মি শ্ব' ইউ চৌপাটা ষ্টেচন এইটো হ'ল চৌপাটা ষ্টেচন ধুনীয়া ফাৰ্ষ্ট টাইম আহিছোঁ আৰু চাওঁ কি হয় কি নাই লাভলিঙত ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ শুক্লা পূজা চ' চাওঁ কি হয় চ' তাত গৈ কাৰণে এতিয়া বৰ্তমান এৰিছোঁ তাত গৈ কাৰণে কৰিম অলপ চিনেমেটিক শ্বট কেইটামান দেখাইছোঁ তোমালোকৰ চৌপাটা চাই চ' লেটছ এনজয় দ্য চিনেমেটিক ভিডিঅ' অল ৰাইট শ্ব' গাইছ তোমালোকক দেখাই আছোঁ এটা ভাল ভিউ এইটো বেচিকেলি ডিমাপুৰ যাওঁতে মানে মৰিয়ানিটো ডিমাপুৰ যাওঁতে ইয়াত ভিউটো তোমালোকে চাই আছে ইমান আল্টিমেট হয় এইটো হয় পাঁচ বছৰ আৰু ইয়াৰ পৰা 20 মিনিট লাগিব যাবলৈ মানে পাবলৈ এই ডিমাপুৰ তাৰপিছত আফটাৰ ডেট পাবা তোমালোকে ডিফু তাৰপিছত তোমাৰ ই লামনি চ' চাই চা লোকে এটা ভিউ গাইছ নেক্সট ডে এয়া এতিয়া মানে চাগে ডিমাপুৰত বৰষুণ পৰি আছে যিটো কাৰণে পূৰা ক্লাউডি ৱেডাৰ হৈ আছে চাই চা ৱেডাৰটো পূৰা ওপৰত পূৰা অলৰেডি মানে পৰি আছে চাগে ডিমাপুৰত আৰু ৱেডাৰটো ভাল বতাহটো খালি দি আছে সেইটো অলপ ৰিস্ক হৈ আছে মই একদম উইণ্ডৰ চাইডত ৰখি আছোঁ উইণ্ড' আৰু ডোৰৰ মিলত ৰখি আছোঁ চ' ইমান ৰিক্স লৈ বনাই আছোঁ চ' তোমালোকে প্লিজ পূৰা ভিডিঅ'ত মানে ব্লগটো চাবা আৰু কমেণ্ট কৰি জনাবা কেনেকুৱা লাগিছে আৰু ভাল লাগিলে ছাপৰ্ট আৰু শ্বেয়াৰ কৰিবা
ইয়াত সামৰিছোঁ। আফটাৰ দেট ডিমাপুৰত ষ্টেচনত কণ্টিনিউ কৰিম ব্লগ। চ' ইয়াত অল ৰাইট চ' গাইজ, এতিয়া বৰ্তমান ডিমাপুৰ ষ্টেচন পাই গ'লোঁ আমি। চ' চাই চাওক পূৰা, মই যেনেকৈ কৈছিলোঁ এতিয়া মানে বৰষুণ প্ৰতি মানে পৰি আছে ইয়াত, আৰু ৱেডাৰটো বহুত ক্লাউডি হৈ আছে। চ' লোকেট দ্য ভিউ গাইজ, মই ফ'কাছ কৰি আছোঁ চোৱা। চ' গাইজ, তোমালোকে চাব পাৰিছা, এইটো হ'ল ডিমাপুৰ, ফাইনেলি ইউচিং ডিমাপুৰ ষ্টেচন। আৰু তোমালোকে চাই আছা এইটো DMT। চ' এইটো হ'ল অভাৰব্ৰিজ, অভাৰব্ৰিজটো চাইছা, অভাৰব্ৰিজটো ইপিনে। অল ৰাইট চ' গাইজ, তোমালোকে চাব পাৰিছা ইয়াত আল্টিমেট নেক্সট লেভেলৰ ভিউ আছে। আগত গৈ কণ্টিনিউ কৰি আছোঁ। অল ৰাইট চ' গাইজ, এইটো হ'ল ডিপু ষ্টেচন। ডিপু ষ্টেচন মানে ইয়াৰ পৰা আফটাৰ ডেট যাব লামডিং, লামডিঙত চিটলাপুৰ মই কৈছোঁ এনেকুৱা এক্সপ্ল'ৰ কৰিম চ' ইয়াত। চ' তাত গৈ তোমাক কণ্টিনিউ ব্লগটো মানে কৰি আছোঁ, আৰু মোক ছাপোৰ্ট কৰি থাকিবা এনেকুৱা, আৰু লাইক কৰিবা নকৰিবা হোৱাট ডু ইউ ৱান্ট মেন, বাট এটলিষ্ট কমেণ্ট কৰিবা আৰু পাৰিলে ছাপোৰ্ট আৰু শ্বেয়াৰটো কৰিবা বাৰু। চ' নেক্সট এইটো বৰ্তমান ডিফু ষ্টেচনত, তাৰ আফটাৰ ডেট যাব লামডিং। চ' তাত গৈ কণ্টিনিউ কৰি আছোঁ। চ' ইয়া চ' গাইজ, ফাইনেলি ৰিলিজিন লামডিং। লামডিঙৰ এক্সুৱেলি কয় লগত আৰু এইখিনি কৈছিলোঁ আৰু